নমস্কাৰ আমি আমাৰ ডেইলি লাইফত এনে কিছুমান সেন্টেন্স কৈ থাকো যে এটাও নহয় বা এটাইও নকৰে এনে ধৰণৰ বাক্যবোৰ আমি কেনেদৰে ইংৰাজীত ক'ব পাৰিম তাৰ বিষয়ে মোক কোৱেশ্চন কৰিছিল কেইজনমান ভিউৱাৰ্ছে গতিকে আপোনালোকৰ ৰিকুৱেষ্ট মৰ্মে আজিৰ এই ভিডিওটো প্ৰস্তুত কৰিছো আশা কৰো আপোনালোক সকলোৱে নিশ্চয় ভাল পাব আৰু ভিডিওটো স্কিপ নকৰাকৈ শেষলৈকে চাওক আপোনালোকে ডেফিনেটলি এনে ধৰণৰ সেন্টেন্স অতি সহজে ক'ব পাৰিব আৰু 1 লাখ সাবস্ক্ৰাইবাৰ সম্পূৰ্ণ হোৱা এই শুভক্ষণত আপোনালোক সকলোকে ধন্যবাদ জনাইছো আৰু আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ কামনা কৰিলো আৰু এইখিনিতে আপোনালোকক এটা কথা জনাই লওঁ আপোনালোকৰ মাজৰ কোনোবাই যদি অনলাইন মাধ্যমৰ জৰিয়তে স্পোকেন ইংলিছ শিকিব বিচাৰে তেতিয়াহলে স্ক্ৰিনত ওলাই থকা নাম্বাৰটোত আপোনালোকৰ নাম আৰু এড্ৰেছ হোৱাটছআপ কৰিলে আমাৰ ফালৰ পৰা আপোনাক ক্লাছৰ সবিশেষ জনোৱা হ'ব সো আহক এতিয়া টপিকটো ডিসকাস কৰো যেতিয়া আমি কোনো এটা বাক্যত এটাইও নহয় বুলি ক'বলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি ব্যৱহাৰ কৰিব লাগে neither সো আমি কেনেদৰে neither ব্যৱহাৰ কৰিম তাৰ বিষয়ে জানিবলৈ যাওঁতে আপোনালোকে প্ৰথম জানিব লাগিব but আমি কেনেদৰে ইউজ কৰো এতিয়া চাওক আমি যেতিয়া কোনো এটা বাক্যত but ব্যৱহাৰ কৰো যেতিয়া আমি কোনো এটা বাক্যত but ব্যৱহাৰ কৰিব লগা হয় তেনে ক্ষেত্ৰত এই বটটোৱে কি বুজায় আপোনালোকে জানে নে এই বটটোৱে যদি দুজন মানুহ থাকে দুইজনকে বুজায় যদি দুটা বস্তু থাকে দুইটা বস্তুকে বুজায় সো আমি ক'ব পাৰো যে হিহত দুটাৰ দুইটাই ইংৰাজীত ভাল দুয়োটাই ইংৰাজীত ভাল বুলি কওঁতে আমি বট ব্যৱহাৰ কৰিম এতিয়া কথা হল neither আমি কেনেকুৱা সিচুৱেশনত ব্যৱহাৰ কৰিম neither সো neither আমি ব্যৱহাৰ কৰো দুজন ব্যক্তিৰ ক্ষেত্ৰতে আমি ইয়াত বট যেনেদৰে দুজন ব্যক্তিৰ কাৰণে ব্যৱহাৰ কৰিছিলো neitherও আমি দুজন ব্যক্তিৰ কাৰণেই ব্যৱহাৰ কৰিম কিন্তু এই দুজনৰ এজনো নহয় বুলি ক'বলৈ যাওঁতে বা দুটা বস্তুৰ এটাও নহয় বুলি ক'বলৈ যাওঁতে আমি neither ব্যৱহাৰ কৰো সো কনসেপ্ট একেটাই বটটো আমি ব্যৱহাৰ কৰো এফাৰ্মেটিভৰ ক্ষেত্ৰত আৰু neither টো আমি ব্যৱহাৰ কৰো নিগেটিভৰ ক্ষেত্ৰত এই কনসেপ্টটো মনত ৰাখি ললে আপোনালোকে অতি সহজে সেন্টেন্স খিনি ফৰ্ম কৰিব পাৰিব সো আমি বট ব্যৱহাৰ কৰিলো দুটা বস্তু বা দুজন ব্যক্তিৰ দুইজনকে বুজাবলৈ neither আমি ব্যৱহাৰ কৰিম দুটা বস্তু বা দুজন ব্যক্তিৰ এটাকো নুবুজাবলৈ বা এটাও নহয় বুলি ক'বলৈ যাওঁতে আমি neither ব্যৱহাৰ কৰিম সো কেনেদৰে ব্যৱহাৰ কৰিম এক্সাম্পলৰ মাধ্যমেৰে বুজো এতিয়া চাওক আপোনালোকে বোৰ্ডত এটা সেন্টেন্স দেখিছে সেন্টেন্সটো লিখা আছে যে both of them are good at english both of them are good at english বাক্যটো কি কৈছে both মানে দুয়োটাকে বুজাইছে both of them হিহত দুয়োটাই কি are good at english দুয়োটাই ইংৰাজীত ভাল সো এটা চাওক বটটো আমি ব্যৱহাৰ কৰিলো দুজনৰ দুইজনক বুজাবলৈ সো আমি যদি দুজনৰ এজনো নহয় বুলি কওঁ হিহত দুটাৰ এটাও ইংৰাজীত ভাল নহয় বুলি কওঁ তেনে ক্ষেত্ৰত আমি কি কৰিব লাগে এই বটৰ হলনি জাস্ট আমি neither ইউজ কৰিব লাগে আমি প্ৰথমতে বটৰ হলনি neither ইউজ কৰিম তাৰ পিছত of them আছে of them আমি ব্যৱহাৰ কৰিব পাৰো neither of them এতিয়া চাওক আমি both of them are কৈছিলো এই বটটো প্লুৰেল হিচাপে ধৰা হয় গতিকে আমি প্লুৰেল verb ইউজ কৰিলো সো বটটো প্লুৰেল হোৱাৰ কাৰণে আমি প্লুৰেল verb are ইউজ কৰিলো এটা চাওক neither এই neither টো সদায় সিঙ্গুলাৰ হিচাপে ধৰা হয় ইয়াত them থাকক pens থাকক shirts থাকক mobiles থাকক যি থাকক ইয়াত যিমানে প্লুৰেল ফৰ্মত নেথাকক এই অংশটোত আমি neither টো সদায় সিঙ্গুলাৰ হিচাপে ধৰিব লাগে আৰু neitherৰ লগত সদায় আমি সিঙ্গুলাৰ verb ইউজ কৰিব লাগে তেতিয়া আমি প্ৰেজেন্টত ব্যৱহাৰ কৰিম is সো ইয়াত are ব্যৱহাৰ কৰিছিলো প্ৰেজেন্টত ইয়াত আমি প্ৰেজেন্টত ব্যৱহাৰ কৰিব লাগিব is সো আমি সেন্টেন্সটো কম neither of them is তাৰ পিছৰ অংশখিনি একেই থাকিব good at english সো আমাৰ সেন্টেন্সটো কমপ্লিট হৈ গল আমি কলো যে neither of them is good at english হিহতৰ দুয়োটাৰ এটাও ইংৰাজীত ভাল নহয় মানে এটাও ইংৰাজীত ভাল নহয় বুলি ক'বলৈ যাওঁতে আপুনি ক'ব লাগিব neither of them is good at english দুজনৰ মাজত দুইজনেই নহয় বুলি ক'ব লাগিব যদি দুজনৰ মাজত দুইজনে হয় বুলি কয় তেতিয়া আপুনি ব্যৱহাৰ কৰিব but দুইজনৰ মাজত এজনো নহয় বুলি ক'বলৈ গলে আপুনি ব্যৱহাৰ কৰিব neither সো এনেদৰে আমি both আৰু neither বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো আৰু দুই চাৰিটা এক্সাম্পল চাও যাতে আপোনালোকৰ বাবে সকলোখিনি কনসেপ্ট সহজ হৈ পৰে এটা নেক্সট এক্সাম্পল কেটা চাওক কি কৈছে neither of the pens was black so neither of the pens was black মানে এটাও কলম কলা নাছিল বুলি কোৱা আমি বাক্যটো কলো neither of the pens was black so ইয়াত আমি was ব্যৱহাৰ কৰিলো singular verb so neither টো হল singular so singular হোৱাৰ কাৰণে আমি singular verb ইউজ কৰিলো so আমি কলো neither of the pens was black
এটাও কলম কলা নাছিল যদি আমি কোনো একচনৰ কথা কওঁ কোনো ভাৰ্বৰ কথা কওঁ কোনো ক্ৰিয়াৰ কথা কওঁ তেনে ক্ষেত্ৰত আমি বাক্যবোৰ কেনেদৰে ফৰ্ম কৰিম সো তাৰ এক্সাম্পল হিচাপে আমি এই বাক্যটো ক'ব পাৰোঁ neither of us likes to read book neither of us likes to read book মানে আমাৰ দুয়োটাৰ এটাইও কিতাপ পঢ়ি ভাল নাপাওঁ বুলি কৈছে সো দুয়োটাৰ এটাইও দুজনৰ মাজত এটাইও নহয় তেনেকুৱা ক্ষেত্ৰত কৈছো neither of us মানে আমাৰ দুয়োটাৰ এটাইও likes to read book কিতাপ পঢ়ি ভাল নাপাওঁ সো neither to হল singular হোৱাৰ কাৰণে আমি যেটো verb হয় likeৰ লগত আমি s by es যোগ দিছো সো আমি কৈছো neither of us likes to read book আমাৰ দুটাৰ এটাইও কিতাপ পঢ়ি ভাল নাপাওঁ ঠিক তেনে ধৰণে যদি আমি past tenseত বাক্যটো কওঁ তেতিয়া আমি কেনেদৰে কম আমি কম এই এক্সাম্পলটো neither of them সো বাক্যটো সব কি কৈছে neither of them went to the party সো বাক্যটো কি কৈছে neither of them হিহত দুইটাৰ এটাও went to the party পাৰ্টিটোলৈ যোৱা নাছিল দুজন ব্যক্তি দুজনৰ এজনো পাৰ্টিটোলৈ যোৱা নাছিল বুলি কওঁতে আমি বাক্যটো কলো neither of them went to the party হিহতৰ মাজৰ এটাও পাৰ্টিটোলৈ যোৱা নাছিল এই হিহতটোৱে বহুত বুজোৱা নাই দুজনৰ মাজত দুইজনৰ কথা কৈছে হিহতৰ মাজত দুজনৰ এজনো পাৰ্টিটোলৈ যোৱা নাছিল যদি আমি ফিউচাৰ টেন্সত বাক্যখিনি ক'ব লগা হয় তেতিয়া আমি কেনেদৰে কম সো ফিউচাৰ টেন্সত আপোনালোকে বট জেনেদৰে ইউজ কৰে তেনেদৰে আপোনালোকে ফিউচাৰ টেন্সত neither ইউজ কৰিব পাৰে সো আপুনি যদি এই বাক্যটো চাওক কি কৈছে neither of them will play the match neither of them will play the match হিহত দুটাৰ এটাইও মেটছখন নেখেলে বুলি কৈছো দুজন ব্যক্তিৰ দুজনৰ এজনেও মেটছখন নেখেলে বুলি কওঁতে আমি বাক্যটো কলো neither of them will play the match হিহত দুটাৰ এটাইও মেটছখন নেখেলে যদি আমি এই বাক্যটো neitherৰ হলনি both ইউজ কৰি দিওঁ তেতিয়া বাক্যটোৰ মিনিং বদলি হৈ গুছি যাব তেতিয়া বাক্যটো কি বুজাব both of them will play the match মানে হিহত দুয়োটাই মেটছখন খেলিব হৈ গল যদি neither ইউজ কৰে তেতিয়া আপুনি ক'ব লাগিব neither of them will play the match হিহত দুয়োটাৰ এজনেও মেটছখন নেখেলে ঠিক তেনে ধৰণে এই বাক্যটো সক কি কৈছিলো neither of them went to the party হিহত দুটাৰ এজনো পাৰ্টিটোলৈ যোৱা নাছিল যদি আমি এই বাক্যটোত both ইউজ কৰি দিওঁ তেতিয়া কি হ'ব both of them went to the party হিহত দুয়োটা পাৰ্টিটোলৈ গৈছিল এই ঠিক তেনে ধৰণে এই বাক্যটো neither of them likes to read book যদি আমি এই বাক্যটো both ইউজ কৰো তেতিয়া আমি ইয়াত likes ক'ব নোৱাৰো তেতিয়া আমি like ক'ব লাগিব both ইউজ কৰিলে আমি like ক'ব লাগিব কাৰণ both টো প্লুৰেল হিচাপে ধৰা হয় তেতিয়া আমি কম both of them like to read book যদি neither ইউজ কৰো neither of them likes to read book হিয়া দুইটাই কিতাপ পঢ়ি ভাল নাপায় both of them like to read book হিহত দুইটাই কিতাপ পঢ়ি ভাল পায় এনেদৰে আমি বাক্যবোৰত both আৰু neither ব্যৱহাৰ কৰিব পাৰো আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় জানিব পাৰিলে এটাও নহয় বুলি ক'বলৈ যাওঁতে আমি কেনেদৰে neither বাক্যবোৰত ব্যৱহাৰ কৰিব লাগে যদি এই ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্ট কৰি মোক জনাবলৈ সমুলি নাপাহৰিব আৰু আপোনালোকৰ যদি কিবা টপিক আছে কিবা কোৱেশ্চন আছে কমেন্ট বক্সৰ মাধ্যমেৰে আপোনালোকে মোক জনাব পাৰে আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি ল'ব মই এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিও ৰেগুলাৰ আপোনালোকৰ বাবে আপলোড কৰি থাকো আপোনালোকে নটিফিকেশন পাব আৰু টাইম মতে ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও